নমস্কাৰ আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো জুলি শৰ্মা বৰুৱাই। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল জীৱনকালত এবাৰ হলেও উত্তৰ পূৰ্বাঞ্চলৰ প্ৰাকৃতিক শোভা উপভোগ কৰিবলৈ মন কী বাত অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেশবাসীৰ প্ৰতি আহান দেশক প্লাষ্টিক মুক্ত কৰি গঢ়ি তোলাৰ লগতে 11 ছেপ্টেম্বৰৰ পৰা দেশজুৰি স্বচ্ছতা সেৱা অভিযান আৰম্ভ কৰা হ'ব বুলি প্ৰধানমন্ত্ৰীৰ ঘোষণা বিজেপিৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন কেন্দ্ৰীয় বিত্তমন্ত্ৰী অৰুণ জেটলীৰ আজি দিল্লীত সম্পূৰ্ণ ৰাষ্ট্ৰীয় মৰ্যাদাৰে শেষকৃত্য সম্পন্ন আৰু ভাৰতৰ পি ভি সিন্ধুৰ বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত সোণৰ পদক অৰ্জন কৰা দেশৰ প্ৰথমগৰাকী খেলুৱৈ হোৱাৰ গৌৰৱ অৰ্জন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জীৱনকালত এবাৰ হলেও উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ ভ্ৰমণ কৰিবলৈ দেশবাসীৰ প্ৰতি আহান জনাইছে। আকাশবাণীৰ যোগে প্ৰচাৰিত মন কী বাত অনুষ্ঠানত দেশবাসীক সম্বোধি প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি এই আহান জনায়। তেওঁ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ প্ৰাকৃতিক শোভাৰ কথা উল্লেখ কৰি এই নিৰ্বাচনীয় সৌন্দৰ্যই সকলোৰে মন পুলকিত কৰিব পাৰে বুলি মন্তব্য কৰে। তেওঁ লগতে দেশক প্লাষ্টিকৰ ব্যৱহাৰ মুক্ত কৰিবলৈ সকলোকে হাত আগবঢ়াবলৈ আহান জনায়। তেওঁ কয় যে প্লাষ্টিকক পুনৰ ব্যৱহাৰযোগ্য আৰু ইন্ধনলৈ ৰূপান্তৰ কৰিব পৰা যায়। শ্ৰীমোদীয়ে কয় যে সামূহিক সেৱা হৈছে 150 বছৰীয়া জয়ন্তী জাতিৰ পিতা মহাম্মা গান্ধীলৈ শ্ৰদ্ধাঞ্জলি জনোৱাৰ সৰ্বোচ্চ পন্থা। এই উদ্দেশ্য আগত ৰাখিয়ে 11 ছেপ্টেম্বৰত দেশক প্লাষ্টিক মুক্ত কৰিবলৈ দেশজুৰি স্বচ্ছতা সেৱা অভিযান আৰম্ভ কৰা হ'ব। তেওঁ সকলো পৌৰসভা জিলা প্ৰশাসন গাঁও পঞ্চায়ত আৰু অংশীদাৰসকলক প্লাষ্টিক সংগ্ৰহ কৰি জমা ৰখাৰ কাৰ্যত নিজকে নিয়োজিত কৰিবলৈ আহান জনায়। তেওঁ কয় যে ছেপ্টেম্বৰ মাহত দেশজুৰি পুষ্টি অভিযান চলোৱা হ'ব। খাদ্যৰ গুৰুত্ব বুজাবৰ বাবে তেওঁ এটা সংস্কৃত শ্লোক উচ্চাৰণ কৰি কয় যে পৰিমিত আৰু পুষ্টিদায়ক খাদ্য সকলোৰে বাবে বিশেষকৈ মহিলা আৰু সদ্যোজাত শিশুৰ বাবে অত্যন্ত প্ৰয়োজনীয়। পুষ্টি অভিযান কাৰ্যসূচীৰ অধীনত আধুনিক বিজ্ঞানসন্মত পদ্ধতিৰ সহায়ত সকলোৰে বাবে পুষ্টিদায়ক খাদ্য যোগান সুনিশ্চিত কৰাৰ লক্ষ্য লোৱা হৈছে বুলি তেওঁ উল্লেখ কৰে। নাছিকত আৰম্ভ কৰা মুঠি ভৰ ধান্য কাৰ্যসূচীৰ কথা উল্লেখ কৰি তেওঁ কয় যে পুষ্টিহীনতা প্ৰত্যাহ্বান অতিক্ৰম কৰাটো এতিয়া গণ আন্দোলনত পৰিণত হৈছে। এই কাৰ্যসূচীৰ অধীনত অংগনবাড়ী কৰ্মীসকলে খেতিৰ সময়ত প্ৰতিটো পৰিয়ালৰ পৰা এমুঠি ধান সংগ্ৰহ কৰে আৰু এয়া শিশু আৰু মহিলাৰ খাদ্য প্ৰস্তুতকৰণৰ বাবে ব্যৱহাৰ কৰে। তেওঁ গুজৰাট চৰকাৰে 2010 চনত ৰূপায়ণ কৰা এটা কাৰ্যসূচীৰ বিষয়ে উল্লেখ কৰি কয় যে ইয়াৰ অধীনত প্ৰতিটো নৱজাতকক অন্নপ্ৰাশনৰ সময়ত খাদ্য দিয়াৰ ব্যৱস্থা কৰা হৈছিল। প্ৰধানমন্ত্ৰীয়ে কয় যে অহা বৃহস্পতিবাৰে ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস আৰু এই দিনটোতেই দেশজুৰি ফিট ইণ্ডিয়া মুভমেণ্ট আৰম্ভ কৰা হ'ব। নাগৰিকসকল শাৰীৰিক সুস্থতাৰ প্ৰতি সজাগ থাকিবই লাগিব বুলি উল্লেখ কৰি শ্ৰীমোদীয়ে কয় যে ডিস্কভাৰী চেনেলত মেন ভাৰ্চেছ ৱাইল্ড অনুষ্ঠানৰ তেওঁ অংশগ্ৰহণ কৰা খণ্ডৰ প্ৰচাৰৰ পাছতে মানুহে বন্যপ্ৰাণী আৰু পৰিৱেশ সংৰক্ষণৰ বিষয়ে আলোচনা কৰিবলৈ লৈছে। তেওঁৰ আলোচনাই ভাৰতৰ প্ৰকৃতি সংৰক্ষণৰ পৰম্পৰাক বিশ্ব সন্মুখত তুলি ধৰিবলৈ সমৰ্থ হ'ব বুলি আশা প্ৰকাশ কৰে। আনহাতে ভাৰত 967টা বাঘৰ বসতি স্থল বুলি উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে 2022 চনৰ ভিতৰত বাঘৰ সংখ্যা দুগুণলৈ বৃদ্ধি কৰাৰ লক্ষ্যত ভাৰত ইতিমধ্যে উপনীত হ'ব হৈছে। তেওঁ কয় যে নিৰ্ধাৰিত লক্ষ্যত যথাসম্ভৱ ক্ষীপ্ৰতাৰে উপনীত হ'ব পৰা এইখন হ'ল নতুন ভাৰত। তেওঁ অহা 3 বছৰত দেশৰ কমেও 15খন পৰ্যটনস্থলী ভ্ৰমণ কৰাৰ বাবে সকলোকে আহান জনায়। স্বামী বিবেকানন্দই 1893 চনৰ 11 ছেপ্টেম্বৰত দিয়া ঐতিহাসিক ভাষণৰ কথা উল্লেখ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে এই ভাষণৰ পাছতে বিশ্বই ভাৰতক নতুন দৃষ্টিৰে চাবলৈ বাধ্য হৈছিল। শ্ৰীমোদীয়ে কয় যে দেশে এতিয়া বাৰিষাৰ বতৰ উপভোগ কৰিছে আৰু বিভিন্ন উৎসৱ পাৰ্বণ উদযাপন কৰিছে। কৃষ্ণ জন্মাষ্টমীয়ে সকলোকে নতুন শক্তি আৰু প্ৰেৰণাৰে উদ্বুদ্ধ কৰি তুলিব বুলি তেওঁ আশা প্ৰকাশ কৰে। ভাৰতীয় জনতা পাৰ্টীৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন কেন্দ্ৰীয় বিত্তমন্ত্ৰী অৰুণ জেটলীৰ শেষকৃত্য আজি সম্পূৰ্ণ ৰাষ্ট্ৰীয় মৰ্যাদাৰে দিল্লীৰ নিগমবোধ ঘাটত সম্পন্ন হয়। নেতাগৰাকীৰ অন্ত্যেষ্টক্ৰিয়াত উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডু, বিজেপিৰ জ্যেষ্ঠ নেতা এল কে আদৱানী, দলৰ সভাপতি তথা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিং, নিৰ্মলা সীতাৰমন, স্মৃতি ইৰাণী, ৰবি শংকৰ প্ৰসাদ, কংগ্ৰেছ নেতা জ্যোতিৰাদিত্য সিন্ধিয়া আৰু কপিল চিবালকে ধৰি বিভিন্ন ৰাজনৈতিক দলৰ ভালেমান নেতা উপস্থিত আছিল।
ইয়াৰ পূৰ্বে দিল্লীত থকা ভাৰতীয় জনতা পাৰ্টীৰ মুখ্য কাৰ্যালয়ত প্ৰয়াত নেতাগৰাকীৰ নশ্বৰ দেহত তেওঁৰ অগণন গুণমুগ্ধই শেষ শ্ৰদ্ধা জ্ঞাপন কৰে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিজেপিৰ মুখ্য কাৰ্যালয়ত প্ৰয়াত নেতাগৰাকীৰ নশ্বৰ দেহত পুষ্পাঞ্জলি অৰ্পণ কৰি শ্ৰদ্ধা তৰ্পণ কৰে। এটা টুইটযোগে শ্ৰীসোণোৱালে কয় যে প্ৰয়াত জেটলী এগৰাকী মহান দেশপ্ৰেমী আছিল। দেশ তথা উত্তৰ পূৰ্বাঞ্চলৰ বিকাশৰ বাবে তেওঁ গ্ৰহণ কৰা ভূমিকা সকলোৱে শ্ৰদ্ধাৰে স্মৰণ কৰিব বুলি তেওঁ মন্তব্য কৰে। তাৰ পৰাই নেতাগৰাকীৰ নশ্বৰ দেহ ফুলসজ্জিত বাহনেৰে অন্ত্যেষ্টি ক্ৰীড়াথলীলৈ অনা হয়। উল্লেখযোগ্য যে কালি নতুন দিল্লীৰ এইমছত বিজেপিৰ জ্যেষ্ঠ নেতাগৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰিছিল। তেজপুৰ সাহিত্য সভাৰ উদ্যোগত আজি তেজপুৰ সাহিত্য সভা ভৱনত দেবেন্দ্ৰনাথ বৰা দীপ্তি বৰা স্মাৰক বক্তৃতা অনুষ্ঠান অনুষ্ঠিত হয়। অনুষ্ঠানৰ নিৰ্দিষ্ট বক্তা হিচাপে অংশগ্ৰহণ কৰি আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সঞ্চালক ৰাজীৱ বৰুৱাই ৰেডিঅত বৰ্তমানলৈকে হোৱা প্ৰযুক্তিগত পৰিৱৰ্তনৰ কথা দোহাৰে আৰু লগতে কয় যে আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু অনুষ্ঠান বৰ্তমান বিশ্বৰ যিকোনো প্ৰান্তৰ পৰা শুনিব পাৰি। ৰাজ্যখনৰ অন্যান্য প্ৰান্তৰ লগতে নগাঁৱতো সদ অসম শিখ যুৱ সন্থাৰ উদ্যোগত যোৱা 23 আগষ্টৰ পৰা অনুষ্ঠিত হোৱা গুৰু নানকৰ 550 সংখ্যক জয়ন্তী মহোৎসৱৰ আজি সামৰণি পৰে। এই উপলক্ষে আজি পুৱাৰে পৰা নগৰ কীৰ্তন, ধৰ্মীয় আলোচনা সভা, বিভিন্ন ভক্তিমূলক গীত মাতৰ অনুষ্ঠান আদি আয়োজন কৰা হয়। তিনিদিনীয়া এই কাৰ্যসূচীত ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰে। গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত একাংশ ড্ৰাগছ মাফিয়াই ড্ৰাগছৰ অবৈধ বেহা চলাই অহাৰ সময়তে আমিনগাঁৱত যোৱা নিশা আৰক্ষীয়ে এটা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰে। আমিনগাঁৱৰ ভাৰত তেল ডিপোৰ সমীপত ড্ৰাগছ আসক্ত যুৱকক ড্ৰাগছৰ কণ্টেইনাৰ বিক্ৰী কৰিবলৈ অহাৰ সময়তে ৰাইজে হাতেলোতে ধৰা পেলাই ড্ৰাগছ সৰবৰাহকাৰীটোক আৰক্ষীক গতা দিয়ে। পাছত আৰক্ষীয়ে জালুকবাৰীৰ সুন্দৰবৰী ৰিজু আলী নামৰ ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা এটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰে। ৰাজ্যৰ অভিযোগৰ ভিত্তিত বৰ্তমান আমিনগাঁৱৰ আৰক্ষীয়ে ঘটনা সম্পৰ্কত তদন্ত আৰম্ভ কৰিছে। মণিপুৰৰ থৌবাল জিলাৰ পৰা আৰক্ষীয়ে প্ৰায় 400 কোটি টকা মূল্যৰ প্ৰায় বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী জব্দ কৰিছে। গোপন সূত্ৰ পমখেদি থৌবাল জিলাৰ ফৌডেল কেৰাম্বি মাখা অঞ্চলৰ পৰা আৰক্ষীয়ে এই বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰীখিনি জব্দ কৰে। জব্দ কৰা ট্ৰাকখন প্ৰথমে থৌবাল আৰক্ষী থানালৈ লৈ যোৱা হয়। পিছত ট্ৰাকখনত চলোৱা তালাচী কালত প্ৰায় 40 লাখ নিচাযুক্ত সামগ্ৰী হিচাপে ব্যৱহাৰ কৰা টেবলেট জব্দ কৰা হয়। ভাৰতৰ পি ভি সিন্ধুৱে বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত সোণৰ পদক অৰ্জন কৰা দেশৰ প্ৰথমগৰাকী খেলুৱৈ হোৱাৰ গৌৰৱ অৰ্জন কৰিছে। ছুইজাৰলেণ্ডৰ বাছেলত অনুষ্ঠিত প্ৰতিযোগিতাৰ আজি ফাইনেল খেলত ভাৰতীয় খেলুৱৈগৰাকীয়ে বিশ্বৰ চতুৰ্থ বাছনি খেলুৱৈ জাপানৰ নজমি অকুহাৰাক 21-7 গেমত পৰাজিত কৰে। উল্লেখযোগ্য যে অলিম্পিকত ৰূপৰ পদক প্ৰাপক 24 বছৰীয়া সিন্ধুৱে বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত দুবাৰ ৰূপৰ পদক অৰ্জন কৰিছিল। নতুন দিল্লীত চলি থকা সুব্ৰত কাপ ফুটবল প্ৰতিযোগিতাত অসমে কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। আজি অনুষ্ঠিত এখন খেলত অসমে দিল্লীক 6-0 পৰাজিত কৰি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰে। কামৰূপ জিলাৰ ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আজিৰ পৰা আৰম্ভ হোৱা সদ অসম ভিত্তিক হৰদত্ত বীৰদত্ত ফুটবল প্ৰতিযোগিতাৰ উদ্বোধনী খেলত হাজোৰ জপিয়া ভাই ভাই ক্লাবে ঢোলকুচি ট্ৰাইবেল সংঘক 2-0 পৰাস্ত কৰি পৰৱৰ্তী ৰাউণ্ডত প্ৰৱেশ কৰে। প্ৰথিত জহা পৰিসংখ্যাবিদ প্ৰয়াত জ্যোতিপ্ৰসাদ মেধিৰ সহধৰ্মিনী গুৱাহাটী মহানগৰীৰ শিলপুখুৰী নিবাসী প্ৰীতি মেধিৰ আজি নিচেই পুৱা নিজা বাসভৱনত দেহাৱসান হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 84 বছৰ। সৰবৰসী আৰু ধৰ্মপ্ৰাণা মহিলা শ্ৰীমতী মেধি অঞ্চলটোৰ বিভিন্ন সামাজিক কামৰ সৈতে জড়িত আছিল। বাতৰি শেষ কৰাৰ আগেয়ে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। জীৱনকালত এবাৰ হলেও উত্তৰ পূৰ্বাঞ্চলৰ প্ৰাকৃতিক শোভা উপভোগ কৰিবলৈ মন কী বাত অনুষ্ঠানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেশবাসীৰ প্ৰতি আহান। দেশক প্লাষ্টিক মুক্ত কৰি গঢ়ি তোলাৰ লগতে 11 ছেপ্টেম্বৰৰ পৰা দেশজুৰি স্বচ্ছতাই সেৱা অভিযান আৰম্ভ কৰা হ'ব বুলি প্ৰধানমন্ত্ৰীৰ ঘোষণা। বিজেপিৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন কেন্দ্ৰীয় বিত্তমন্ত্ৰী অৰুণ জেটলীৰ আজি দিল্লীত সম্পূৰ্ণ ৰাষ্ট্ৰীয় মৰ্যাদাৰে শেষকৃত্য সম্পন্ন। আৰু ভাৰতৰ পি ভি সিন্ধুৰ বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত সোণৰ পদক অৰ্জন কৰা দেশৰ প্ৰথমগৰাকী খেলুৱৈ হোৱাৰ গৌৰৱ অৰ্জন।
আমাৰ এতিয়াৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানেই। নমস্কাৰ।